কবিতাৰ শিৰোনাম প্ৰেমৰ এটি মিঠা অনুভৱ। ৰচনা প্ৰতিমা গগৈ বৰা, আবৃত্তি হেমন্ত ওজা কলিতা। তোমাক লগ নোপোৱালৈকে বুজি পোৱা নাছিলোঁ ভাল লগাবোৰেই যে ভাল পোৱা হ'ব পাৰে। ভাল পোৱাৰ ভাষাৰে তোমাক অনুভৱ কৰিছিলোঁ। প্ৰেম চাগে এনেকুৱাই ন? ভাল পোৱাবোৰ বুজাবলৈ কিমান যে নীলা চিয়াহীৰে ভাষা সজাই থাকোঁ জানা। তোমাৰ মৰমৰ অনুভূতিয়ে মোক জগাই তোলে এটি মিঠা সপোনৰ হৃদয়ৰ বহু গভীৰত। বহু জাগৰি নিশা কটাও তোমাৰ বাবে এটি কবিতা লিখিবলৈ, তোমাৰ বাবে এটি গীত ৰচিবলৈ। তুমি কোৱা মোৰ কবিতাৰ ছন্দই তোমাৰ বুকুৱেদি হেনো মৰম এসোপা বৈ যায়। মোৰ গানৰ সুৰে সুৰে হেনো তোমাৰ উশাহবোৰে নাচে, শৰীৰৰ প্ৰতিটো অংগয়ো শিয়ৰি উঠে। বহুত ভাল লাগে নহয়নে প্ৰেমৰ বাৰ্তালাপেৰে কটোৱা উজাগৰি নিশাবোৰ? কিমান যে ভাল লাগে মিঠা অনুভূতিবোৰ। গানবোৰ হেৰাই যাব নিদিবা দেই মোৰ ওঠৰ পৰা। ব্যস্ততাৰ মাজত কবিতাৰ ভাষাবোৰো হেৰাই যাব নিদিবা। তুমি মোৰ গানবোৰত সুৰ দিবা আৰু কবিতাবোৰত ছন্দ মিলাবা। তুমিতো জানাই তুমি আছা বাবেই আজি মই আছো। তোমাৰ বুকুৱেদি এটি মৰমৰ নিজৰা বৈ আছে মোৰ বুকুৰ মাজেৰে। সাৱটি ল'বা তোমাৰ উমাল বুকুত, হাঁহিবোৰ আঁকি দিবা মোৰ দুটি ওঠত, লাজ লাজকৈ মৌ সৰি পৰিব মোৰ ওঠৰ ভাজত।